গাইজ অলপ খিচিৰি বনাই আছোঁ, ধুনীয়া খিচিৰি, মানে মই নবনাওঁ, পিন্ধা যে বনাব। ময়ো লগতে হেল্প কৰি দিম বাৰু। এয়া প্ৰথমতে মই অকণমান পুৰণি ভিডিঅ' কিন্তু আজি মানে আপলোড কৰি আছোঁ। এয়া মুৰ্গীখিনি ধুনীয়াকৈ ধুই মেলি পিন্ধা যে বনাব, তাই মানে ধুনীয়াকৈ মোক মেৰিনেট কৰি দিছে। মই এতিয়া ফ্ৰাই কৰি আছোঁ, মানে আৰু হোৱা নাই। তাৰপিছত পিঁয়াজখিনি কাটি দিলোঁ, লগতে মটৰ, আদা, নহৰু এইবিলাক গোটেইখিনি মই ৰেডি কৰি দিম, তাই বনাব। মানে ছোৱালী শিকিব লাগে, মোৰ দুজনী ছোৱালী, দুইজনীয়ে জানে বাৰু, তথাপি মই শিকাই দিম। এয়া পিঁয়াজখিনি কাটি ল'লোঁ ধুনীয়াকৈ, তাৰপিছত পিঁয়াজ যে বনাব এতিয়া। মাংসটো পিঁয়াজ ভাজি লৈছোঁ, পিঁয়াজ আৰু তেল ভাজি লৈছোঁ পিঁয়াজ। চিকেনটো ভাজি লৈছা। অঁ, এতিয়া দিম তেজপাত দুটা, লগত দালচিনি, ইলাচি আৰু মানে গেছত বনাব পৰা নাই, ৰাইচ কুকাৰত, হয়নে? অঁ, চাউলখিনি দি দিয়া এতিয়া। চাউলখিনি দিম দিয়া, খিচিৰি হ'ব যে, খিচিৰি মানে পোলাও খিচিৰি মিক্স এনেকুৱাত বনাই দিবা। তেল কমকৈ দিয়া হৈছে। ইয়াতে নিমখ দিলোঁ দেই। আদা নহৰু পেষ্ট, লগতে কেঁচা জলকীয়াও আছে। তাৰপিছত দিম মটৰ, য়েল্লো মটৰ বেছিকৈ দিছোঁ দেই, ভাল লাগিব খাই। ধুনীয়াকৈ এতিয়া খুন্দি লোৱা। তোমাক মই যিমানখিনি পাৰিছোঁ হেল্প কৰি দিওঁ দেই। এনেকুৱা ঘূৰাই দিয়া। এয়া জালুকৰ গুড়ি, অকণমান জিৰা ধনিয়া পাউডাৰ, অকণমান হালধি পাউডাৰ দিছোঁ দেই। ইয়াতে দুটা জলকীয়া, তাৰপিছত এয়া চিকেনখিনি গোটেইখিনি দি দিলোঁ। ইয়াতে দিলোঁ পানী, উতলা পানী, পূৰা উতলা পানী দিলোঁ। কিন্তু পানী দিলোঁ দেই। এতিয়া অকণমান ধুনীয়াকৈ হেৰি কৰি মিক্স কৰি দিয়া। গোটেইখিনি পানী লাগিব চাওঁ। অঁ, লাগিব। এতিয়া আৰু অলপ মিক্স কৰি এনেকুৱা, তাৰপিছত ঢাকনি মাৰিব লাগিব। এইটো খিচিৰি লগত পিনা যে পোলাও ভাল পায় গাইজ, মই আজি খিচিৰি বনাই দিলোঁ ন। খিচিৰি পোলাও ইমান সিজিব নিদিওঁ দিয়া, পোলাও নিচিনা ৰাখিম, হ'ব? আকৌ 10 মিনিটমান পিছত চেক কৰি চাম। 10 মিনিট নালাগে, চাই লওঁ। ধুনীয়া কালাৰ হৈছে। চোৱাচোন সিজিছেনে? সিজিছে, ধুনীয়া গোন্ধ ওলাইছে ন? টেষ্টি। আৰু অলপ 5 মিনিটমান দমত থৈ দিয়া, ধুনীয়া হ'ব। লৰাই দিয়াচোন। ঘিৰ বটলটো আনা, ঘি দিবা ওপৰত, ভাল লাগিব। লাষ্টত এনেকুৱাকৈ অকণমান ঘি দিলোঁ, আৰু যেতিয়া মানে পূৰা ৰেডি হৈ যাব, তাৰপিছত খোৱাৰ সময়ত অকণমান আৰু দি ল'ম আমি বাচনত, বহুত বেছি ধুনীয়া লাগিব তেতিয়া, গোন্ধটো থাকিব। এনেকুৱাকৈ খিচিৰি মানে পোলাও দুইটা মিক্স ৰেডি হৈ গ'ল। এয়া ধুনীয়া হৈ গ'ল। বহুত বেছি মানে মই তেল দিয়া নাই, অকণমান দিছিল। পিন্ধা যে বাৰু বনাইছে, ময়ো লাগি আছোঁ। এনেকুৱাকৈ ৰেডি কৰি দিলোঁ, এতিয়া খাবৰ কাৰণে ৰেডি। ফ্ৰেণ্ডছ, ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। ভাল লাগিলে লাইক কমেণ্ট এটা কৰি দিব। নতুন যদি হয় প্ৰফাইলটো ফ'ল' কৰি ল'ব। বাকী অন্য এটা নতুন ৰেচিপিত আকৌ লগ পাম। বাকী কেনেকুৱা লাগিছে জনাব। এয়া ধুনীয়া হৈছে, ৰেডি হৈ গ'ল। বাকী ফ্ৰেণ্ডছ, ক'ৰ পৰা ভিডিঅ'টো চাই আছে অকণমান জনাবচোন, ভাল লাগে। ভিডিঅ'টো চোৱাৰ বাবে থেংক ইউ ফ্ৰেণ্ডছ, বাই বাই।